नमस्कार मैं भास्कर स्वागत जानाइछो पूर्वांचल यूट्यूब चैनल और आम कितुंड येस और आम जा ভেরি কুন্দ এফালে অনন্যা উঠিলে এফালে আমার খুড়া আছিল আর আমার টিকলু আছিল আর এফালে ওয়েলকাম ওয়েলকাম বাইরহত আহিছে আর আমার সার্কল গল এয়া আর এই বাকি স্যার আর এফালে এলোক আছে ধুনিয়া লাউটো হাঁহে নামাই দিয়া চলো আপনার সাথে ভয় কেবাই নাই লগা বহুত ভয় লাগিছে আলটিমেট লাগিছে ভয় লাগিছে রে দিয়া खूब बैक सैक चल फुरे बोले यू ब्लगिंग आज और इफाले सारो आज फाइनेलि पालोहि एकदम पूरा सीताकुंड एक नदीद्वीप नदी तो सर ना डांगरे उमानंद डांगर है और इतना आम मंदिर देखी मंदिर जाफाले पार्थ आने लगे ভাল লাগিছে আজি ইমান ওচৰতে যদি মই হিতাগুণ্ড মই বেলেগ কিবা বুলি ভাবিছিলো এতিয়া আমাৰ স্যারে কোৱাৰ পিছতে গম পালো যে হিতাগুণ্ড কিবা বেলেগ এটা বেলেগ কিবা হয় তাৰ বিষয়ে কৈছো কি ধুনিয়াকে বনাই আছে সক সিতা কুণ্ড দেখো আপোনাৰ দেশ মানে প্ৰথমতে অসম দেখক চা অসম ৰাজ্যক চা তাৰ পিছত বাকিব যাব লাগে স্পাৰ্ক এখনক দি বগা স্পাৰ্কখন দেখিলে কলৈ মনত পৰে ব্ৰহ্মপুত্ৰ নদীত পৰি যা মানুহ লগ পালে মোৰ সেইটো কথা সুধে মোৰ তেজেদি হৈ যায় আৰু স্পাৰ্কখন দেখিলে মানে বহুত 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 এতিয়া আমি যাওঁ আৰু প্ৰথমতে কিবা খাওঁ আৰু আমাৰ অনন্যাই হেনো আজি পুৰা পোলাও মাংস খুৱাই বনাই বনাই খুৱাওঁ মাছ ভিডিওটো মাজতে ব্রেক কৰি দিছো কিয়নো এটা মজা বস্তু আপোনালোকক শেয়ার কৰিম যিটো হল আপুনি টকা ইনভেস্ট কৰি কেনেকৈ ট্রেডিং কৰি টকা উপার্জন কৰিব পাৰিব আসলে মই ট্রেডিংৰ বিষয়ে ইমান নাজানিছিলোঁ আৰু তেতিয়া মই বিচাৰি ফুৰিছিলোঁ তেতিয়া মোৰ ফ্ৰেণ্ডে আহি ক'লে যে এক্সপার্ট অপচন বুলি এটা এপ আছে যাৰ জৰিয়তে ট্রেডিং কৰিব পৰা যায় মই এক্সপার্ট অপচনৰ বিষয়ে ভাল বেয়া দুটা শুনি আছিলোঁ তেতিয়া কিছুমান গুগলত আর্টিকল নিউজ আর্টিকল চালো বিচাৰিলোঁ তেতিয়া দেখিলোঁ তেতিয়া কনফার্ম হলোঁ আৰু মই ভাবিলোঁ যে এক্সপার্ট অপচনত ট্রেডিং কৰা যাওক গতি মই আপোনালোকক আজি ইজিলি কেনেকৈ এক্সপার্ট অপচনত ট্রেডিং পাৰে তাকে দেখুৱাও গতিকে আপোনাক ফটাফট মোবাইলত লাইভ ট্ৰেডিং কেনেকৈ দেখুৱাইছো বলক এক্সপার্ট অপচনৰ এপ এক লিংক ডেসক্রিপশনত দিয়া আছে গো এণ্ড ডাউনলোড ইট এণ্ড ইনষ্টল ইট আপুনি এটো খোলাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু য'ত নেকি আপুনি ওপৰত দুটা একাউণ্ট পাব এটা হ'ল ডেমো একাউণ্ট য'ত 10,000 বেলেঞ্চ থাকিব ইউ কেন লাৰ্ণ ফ্ৰম ডেট ডেমো একাউণ্ট এটা হ'ল ৰিয়েল একাউণ্ট য'ত বৰ্তমান জিৰ' বেলেঞ্চ আছে বিকজ মই লগ ইন কৰা নাই গতিকে আপুনি লগ ইন কৰি ইয়াত এমাউণ্ট ডিপ'জিট কৰিব পাৰিব ৰেজিষ্টাৰ কেনেকৈ কৰে মই দেখুৱাই দিছোঁ ইয়াত লগ ইন এইটো দিছে লগ ইন কৰি ল'ব লগ ইন কৰাৰ লগে লগে ইউ কেন ৰেজিষ্টাৰ ইউজিং ফেচবুক গুগল অৰ ইউ কেন ৰেজিষ্টাৰ ইউজিং ইমেইল আইডি এণ্ড পাছৱৰ্ড নাও মই লগ ইন কৰিম দেখিছেনে লগ ইন কৰি লোৱাৰ পিছত দুটা একাউণ্ট পাব এটা ক্লিক কৰিব এটা ৰিয়েল একাউণ্ট ৰিয়েলৰ বেলেঞ্চ ইমান আছে আৰু দেখিছেনে আৰু এটা হ'ল ডেমো একাউণ্ট এইটো ডেমো একাউণ্ট দি আপুনি খেলিব পাৰিব আপোনাৰ ৰিয়েল একাউণ্টত যেতিয়া লগ ইন কৰিব তেতিয়া জিৰ' দেখিবলৈ পাব আৰু আপুনি ডিপ'জিট কৰিব লাগিব ডিপ'জিটৰ বাবে আপুনি ইয়াত ডিপ'জিট আপুনি ধৰি লওক এইখিনি এইবোৰৰ জৰিয়তে আপুনি অনলাইন ট্ৰেঞ্চফাৰ কৰি পেলাই এক্সপাৰ্ট অপশ্যনলৈ বেলেঞ্চ ট্ৰেঞ্চফাৰ কৰিব পাৰিব এতিয়া কথাটো হ'ল আপুনি কি কেনেকৈ ট্ৰেড কৰিব তাৰ কাৰণে আমি বেক কৰিম বেক এতিয়া বেক কৰাৰ পিছত আপোনাৰ দেখিম যে ইয়াত গোল্ড ওলাইছে যে ইয়াত ক্লিক কৰিলে আপুনি এইখিনি বস্তুৰ ওপৰত আপুনি ট্ৰেড কৰিব পাৰিব এতিয়া ধৰি লওক মই বিটকয়নৰ ওপৰত এইখিনি ইনএক্টিভ হৈ আছে ধৰি লওক মই কিয় ওপৰত কৰিম বোলে চিলভাৰৰ ওপৰত কৰিছোঁ ক্লিক কৰি পেলাই কনফাৰ্ম দবাই দিলোঁ আহি গ'ল এখন গ্ৰাফ এটা দুটাই অপশ্যন যিহেতু বাইনেৰী হয় আপ নহ'লে ডাউন এতিয়া আপ আৰু ডাউন কৰোঁতে আপুনি পইচা লগাব লাগিব পইচাটো ইমানটো এমাউণ্ট এইটো 78 এইটো প্লাছ মাইনাছ কৰিব পাৰি বঢ়োৱা কমা কৰিব পাৰি এতিয়া আপুনি দবোৱাৰ পাছত এই গ্ৰাফডাল আপুনি ভাবে যে গ্ৰাফডাল ওপৰলৈ যাব তেতিয়া আপটো দবাব যদি তললৈ যাব তেতিয়া ডাউনটো দবাব এতিয়া মই ভাবোঁ যে গ্ৰাফডাল তললৈ আহিব নে ওপৰলৈ যাব গ্ৰাফডাল মই ভাবোঁ ডাউন যাব তো ডাউন লগাই দিলোঁ তো ডাউন লগাই দিলোঁ ইয়াত এমাউণ্টটো আহি গৈছে এতিয়া আমি চাম যে য়েল্ল' পৰ্চনলৈকে কি হয় গতিটো এতিয়া কথাটো হ'ল আপুনি উইথড্ৰ বা ইয়াৰ পৰা
पैसा तो बैंक के ट्रांसफार कर तरबे अपनी थ्री डट क्लिक कर फाइनेंस क्लिक कर उइड्रल जा उइड्रल अपन उइड्रल जो पास अपनी रिकेस्ट कर ट्रांसफार कर विचारी से धरक अनलैन बैंकिंग तो इतना आई एफ एस सी कोड बैंक नम्बर एकाउंट नेम कह दी कि एमाउंट ट्रांसफार कर विचार से कर पे रिकेस्ट कर दिले अपना एकाउंट पैसा जमा हो जाए प्रक्रिया अपनी के ट्रेडिंग पड़े डायरेक्ट इजी वे टका उपार्जन कर लिंक डेसक्रिप्शन दिया आस गो एंड डाउनलोड इट एंड इन्स्टल इट ना तक गई पे अपनी टका उपार्जन कर गो एंड इन्स्टल एक्सपार्ट अपशन इतना बुरंजी हेरी आस मैं रजा एजन गोटे कथ लिखा आज बस साले गम पा जा सीता देवी मैं तखेक सत्कार कर बुरंजी मत अच्छा এনে লোকবিশ্বাস আছে সীতারাম বাবাৰ কথাটো ওকে কিন্তু বৰঞ্জীয়ে কিন্তু বেলেগে কয় বেলেগে কয় ন আসলে কিছমান কথি দেখি বা হুনি বা কিছমান মানে তেনেকে প্রচলিত হৈ আহিছে তো সীতারাম বাবা এজন আছিল তেও ইয়াতে আছিল আৰু তেখেতৰ সমাধি ইয়াতে দিছে আৰু তেখেতে ভৰবাৰিখাত তেও খুজকাৰি নদীখন পাৰ হৈছিল তাৰ মানুহৰ কোৱা কথা কোৱা কথা লোকবিশ্বাস কিন্তু বৰঞ্জীৰ মতে হল সীতা এগৰাকী ৰাণী আছিল ৰাণী আৰু আহোম ৰজাৰ ইয়াতে গোটেই কথাখিনি লিখা আছে अंडा पानी थैंक यू लो तर हिस्ट्री कर षोलश एकानब्बे ख्रीटाब्दत मंगलदय खतरा सत्र डेका सत्ताधिकार आज रामदेव पाता और तहतर धर्मपत्नी आज सीता और मानने धर्म प्रचार उजनिपिने और नामरूप आज नामरूप नामरूक और तक बलि विधान कर राजेश्वर सिंह रजा आया निर्देश दिल आमार टीपाम ऊपर जे मानने बलि दिया थान आज तक मानने बलि दी नारी बंध कर दी और जो आम नाव उठी तक मानने एन सत्र मानने ठाई तक स्थापन कर ते पीछे रामदेव आता और सीता धर्मपत्नी सीता जैसे मानने हेरी हल ढुकाल ढुकर पीछे तक सहत्कार कर पीछे पानी उतवाई नि पे मानने गोटेखि विच्छिन्न कर दिए और तार पास जो मानने सीता धर्मपत्नी हे विच्छिन्न कर अंचल उठी पे मैंने दुफाले पानी बहुत बबले धरे न इफाले बबले धरे इफाले बबले धरे मैंने यडोखर आतरी अहर टाइप है और ताते स्थापन है सीताकुंड बुझे सिम्पल भाषा कब कि जो लगे तो कि बड़ा सुविधाजनक हुआ ना पढ़ले स्पष्ट लाइन बै लाइन दाई कमा दी पे लिख लगे तक भल लगे खासा बढ़िया खाने अंडा ला देखिसे ना ब्रेड बैदे पिठा पिठा ना ना यथेष ना एने ठाईक जथेष घिला पथा पिठा बना से बढ़िया मजा थल बस्तु ब्रेड ब्रेड दिया सब बढ़िया क्या बार पाची भूल बुरंजी कथा लिख अलग मानने स्पष्ट बुझी पाक लिख लगे जाते यार आमार नेपालर मानु आहे बुली गुआ हुनिस कुआ हुनिस तो ভাল হব ইটো আচ্ছা এ আছে বৰিখাত নদী খুসকাহি পাৰ হৈছিল হয় হেতু কাৰণে এনেকা আচ্ছা যাব পাৰে খেলিব পাৰে ঢেই কিবা ইভেন্ট হবা পিকনিক কাট খাই নি মানে খাই ন আহে আৰু এটা মেলা হয় ন মেলা কেতিয়া হয় মাগবি মাগবি মেলা হয় ওকে তে মানু নাৱে দি আহে দলম মনে দি प्राय शेष हो गई घर ले भिडिओ सिम्पल भिडिओ और कितना महत्व आज महत्व तो कि स्पष्ट कर लाले बेस भल लगे भर खोज बुढ़ा आंगली सब सीताए गा धुई उठी विश्वास এখেতকটো ইউটিউবত দিবই লাগিব এখন অলপ উলিয়াই দেখুৱাই দিয়কচোন বহুত ধুনীয়া হা এখন এখন পূৰা উলিয়ালে আৰু চে চাওঁ ন ৰক্ষা নাই ও কি উলালে হেংদাং ৰক্ষা নাই আছে হেংদাং লোৱা নাই ল'লে হেংদাং ৰক্ষা নাই সুনীল জাতি বুলি কৈ গুচি আহিলে হলুয়া বান্দর হলো বান্দর বেলেগ ধরনের প্রজাতি আছে বা প্রজাতি বান্দর তো আঠবিধ প্রজাতি বান্দর আছে বলে এখেতে কইছে আর এখেতে মোক বিশ্বাস দিছে যে অহাবার আহিলে ভালো কেনা দেখাবো
ভালুক নাপায় কিন্তু ভালুক পাব পাব পাম ন সিরিয়াসলি কবলৈ গলে এটা পিছত এটা একদম হিষ্ট্ৰি লাই গৈছে হিতাকুণ্ডত বাপৰে বা এটা হিতা বুলি ক'লে সেই ৰাম হিতা নহয় সেই ৰামদেৱ আটাৰ পত্নী ধৰ্মপত্নী তেওঁ হিতা হিতাকুণ্ডৰ পৰা আহিলোঁ আমি এতিয়া যাম ফেৰীত আৰু মজা লাগিলে যদি আহিবলৈ মন আছে নামৰূপ আহক নামৰূপৰ পৰা আহি পেলাই আপুনি গম পাইছে জয়পুৰ ৰেইন ফৰেষ্টৰ গেটৰ ওচৰত আপুনি পাব হিতাকুণ্ড বাইদেউ কেনেকুৱা লাগিলে হিতাকুণ্ড সীতাকুণ্ড হ'ল ইয়াছ তেওঁলোকৰ ঘৰ ওচৰতে আজি অহা হ'ল তেওঁলোকে লগ দিলে বহুত ভাল লাগিল আৰু সেইফালে আপোনাৰ কেনেকুৱা লাগিল আৰু সীতাকুণ্ডৰ ভিডিঅ' এইখিনিতে সমাপ্ত আশা কৰিলোঁ ভাল পালে যদি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু এওঁলোক সকলোলৈ মোৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো আজি এনেকুৱা এটা যাত্ৰাত আমাক যোগ দিলে আৰু দেখুৱাই দিলে আৰু যদি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিব পাৰে আমাৰ সুনীল ছেত্ৰী কেনেকুৱা লাগিলে জয় আহক।